নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ ৰাজ্যৰ ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তথা জ্যেষ্ঠ নেতা তথা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে সমষ্টিটোৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে বিদ্ৰোহৰ অগনি জ্বলিছে বিদ্ৰোহৰ ক্ষোভ এতিয়া এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ঠিক যি ধৰণে ধুবুৰীৰ লোকসভা সমষ্টিত ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব পোৱাৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে দল এৰি এৰিবলৈ কেইবাগৰাকীও অগপ কেইবাগৰাকীও কংগ্ৰেছৰ বিধায়কে তেখেতসকলে মন মেলা বুলি জানিব পৰা গৈছে আৰু সেইসমূহ খবৰ যিধৰণে চৰ্চা চলি আছিলে তাৰ মাজতে আহিছে এইবাৰ গৰম খবৰ কিয়নো কংগ্ৰেছ নেতৃত্বলৈ প্ৰেৰণ হৈছে এখন বিশেষ পত্ৰ আৰু আমাৰ হাতত আহি পৰিছে সেই বিশেষ পত্ৰখন আব্দুল ৰছিদ মণ্ডল এইগৰাকী কংগ্ৰেছৰ বিধায়কে তেখেতে প্ৰেৰণ কৰিছে এখন বিশেষ পত্ৰ আৰু সেই পত্ৰখনত কি ভিত্তিত আচলতে ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল এনে কেতবোৰ তাত চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত আমাৰ হাতত পৰিছে গতিকে বিধায়কগৰাকী আমাৰ হাতত উপস্থিত আছে গতিকে তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম ৰকিবুল হুছেইনক ধুবুৰীত প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতেই বিদ্ৰোহৰ অগনি জ্বলিছে আমি আমাৰ হাতত এখন তালিকা এখন জাননী পৰিছে যিখন জাননী আপুনি দিল্লীৰ নেতৃত্বলৈ প্ৰেৰণ কৰিছে মই ধৰিব পৰা নাই যে আপোনালোকে ধুবুৰী লোকসভাত ক'ত কংগ্ৰেছৰ মাজত বিদ্ৰোহ দেখা পাইছে এইটো কিন্তু মোৰ চকুত পৰা নাই কাৰণ মই ধৰক দুহেজাৰ ছয় চনৰ পৰাই অসম বিধানসভাতো আছোঁ অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হিচাপে গোটেই অসমৰ লগে লগে নামনি অসমৰ জিলাকেইখন বা সমষ্টিকেইখনৰ মানুহৰ লগত কম বেছি পৰিমাণে অলপ চিনাপৰিচায় আছে আৰু ধুবুৰী লোকসভা বৰ্তমান পুনৰ গঠিত অৱস্থাত যি লোকসভা এৰিয়া আহিছে বৰপেটা জিলাই হওক বঙাইগাঁও জিলা ধুবুৰী জিলা মানকাচৰ জিলা গোৱালপাৰা জিলা যিকেইটা যি এঘাৰটা সমষ্টি প্ৰত্যেক সমষ্টিৰ যিখিনি বিধায়ক প্ৰাক্তন বিধায়ক বা আমাৰ যিবিলাক প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা প্ৰাৰ্থী বা জিলা পৰিষদ সদস্য জিলা কংগ্ৰেছৰ সভাপতি বিভিন্ন আমাৰ উইংছৰ সভাপতিবিলাক তেওঁলোকক লগ পাই আছোঁ ক'তোতো বিদ্ৰোহ দেখা নাই গতিকে ৰকিবুল হুছেইন ডাঙৰীয়া ভাৰতীয় জাতীয় কংগ্ৰেছৰ ধুবুৰী লোকসভাৰ প্ৰাৰ্থী মনোনীত কৰাত কত বিদ্রোহ হওয়া নাই বরঞ্চ দলীয় নেতা কর্মী সকলে উৎফুল্ল উৎফুল্লিত হয়ে ইতিমধ্যে ফিল্ডত নামি পরিছে নির্বাচনী প্রচারত নামি পৰিছে নির্বাচনী অভিযান পূর্ণোদ্যমে চলি আছে কেবাটাও মিটিং ইতিমধ্যে আমার রকিবুল হোসেন ডাঙের নেতৃত্ব গৌরীপুরত মিটিং হল গল মিটিং হল জলেশ্বর মিটিং হল বা টাউন আমার জিলা কংগ্রেস কার্যালয় মিটিং হল আৰু বিভিন্ন মিটিং হোৱাৰ উপৰি আজি চেঙাটো মিটিং হৈ আছে গতিকে ক'তো এনেকুৱা ধৰণৰ বিদ্ৰোহ বা তেনেকুৱা ধৰণৰ একো দেখা যোৱা নাই আৰু এটা কথা কৈছে যিটো পত্ৰ এইটো আছিল যে আমাৰ এইটো দলীয় আলোচনা আমাৰ যিহেতু এটা গণতান্ত্ৰিক দল গণতান্ত্ৰিক দলৰ দলৰ মাজত বিভিন্ন আলোচনা হয় আৰু বিশেষকৈ যেতিয়া প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত বিভিন্ন নেতাকৰ্মীৰ মতামত লোৱা হয় লয়ো আৰু যিহেতু মই নিজেও হয়তো মতামত দিছিলোঁ আৰু মতামতখিনি মই লিখিত হ'ব দিছিলোঁ এতিয়া তুমি কেতিয়া পাই এতিয়া আপোনালোকে কোন চিঠিৰ কথা কি চিঠিৰ কথা কৈ আছে এই মুহূৰ্তত মোৰ ফালৰ পৰা কোনো প্ৰাৰ্থী ঘটনা হোৱাৰ পিছত মোৰ ফালৰ পৰা কোনো ধৰণৰ চিঠি কোনো ধৰণৰ মতামত মই দিয়া নাই কাৰণ হাই কমাণ্ডে এবাৰ সিদ্ধান্ত লোৱাৰ পিছত সেই সিদ্ধান্ত প্ৰত্যেকজন নেতা কৰ্মী মানি ল'বলৈ বাধ্য আৰু সেই সিদ্ধান্ত কেতিয়াও হেৰি পুনৰ বিবেচনা কৰাৰ কোনো স্ক'প নাই মূল দুটা যদি বিষয় চাই যে পত্ৰখনত হাতত যিখিনি তথ্য আছে সেই অনুসৰি কয় যে প্ৰাৰ্থীগৰাকী স্থানীয় হ'ব লাগে বা প্ৰাৰ্থীগৰাকী চামগুৰিৰ প্ৰাৰ্থী এগৰাকী ধুবুৰীত কিদৰে প্ৰাৰ্থিত্ব পালে আৰু তাৰ জনগাঁথনি সন্দৰ্ভত কিছুমান কথা আহি পৰিছে গতিকে এই কথাসমূহত তাত কিন্তু লিপিবদ্ধ আছে দলৰ মজিয়াত দলীয় সদস্যসকলে দলীয় নেতৃত্বৰ সন্মুখত নিজা নিজা মত দাঙি ধৰে সেইটো দলীয় আলোচনা সাংগঠনিক আলোচনা সাংগঠনিক আলোচনাত কালত যিবিলাক কথা বতৰা আলোচনা হয় সেই কথাখিনি মিডিয়াত নাহে বা প্ৰেছ ৰিলিজত নাহে এতিয়া মোৰ যিখিনি বক্তব্য আপুনি যি কথাই নকওঁ কিয় মই আপোনাৰ কোনো কথাৰ লগত মই এতিয়া ৰিয়েকশ্যন দিবও নোখোজোঁ কিন্তু মই এইখিনি ক'ব খোজোঁ যে মোৰ মতামত মই যিহেতু চি ইচিৰ মেম্বাৰ নহয় যিটো আমাৰ কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ সদস্য নহয় আৰু মই অনুভৱ কৰিছিলোঁ যে কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ সদস্যসকলক আৰু লগতে ইয়াৰ যিজন চি ইয়াৰ অধ্যক্ষ অধ্যক্ষক মই মোৰ মতামত জনোৱাৰ প্ৰয়োজন আছে গতিকে এই দীঘলীয়া কথাখিনি টেলিফোনত জনালে মনত ৰখাটো বা তাৰ ওপৰত ৰিচাৰ্জ কৰাটো সম্ভৱ নহয় পৰ্যালোচনাটো কৰাটো সম্ভৱ নহয় সেইকাৰণে মোৰ মতামতখিনি লিখিতভাৱে চি ইচিৰ মিটিঙৰ আগতে মই জনাইছোঁ কিন্তু কি জনাইছিল সেই সম্পূৰ্ণ দলীয় আভ্যন্তৰীণতা আমাৰ দলীয় আলোচনা আৰু মোৰ চিঠিখন সেই আলোচনাৰ এটা অংশ সেইটো যেনিবা মোৰ বক্তব্য লিখিত বক্তব্য গতিকে সেই কথাখিনি মিডিয়াক শ্বেয়াৰ কৰাৰ কথা নহয় আপুনি ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভাত থাকিব উপস্থিত কিয় নিশ্চয় থাকিম নিশ্চয় থাকিম কিয় নাথাকিম নিশ্চয় থাকিম কিন্তু এইকেইদিন থাকিব মানে মোৰ ঘৰুৱা অসুবিধা আছে মোৰ ঘৰুৱা অসুবিধাৰ কাৰণে ঘৰত মোৰ পেচেণ্ট আছে হাৰ্টৰ পেচেণ্ট আছে মিছেছৰ কফেক তেওঁ যথেষ্ট দুৰ্বলিক জি এম চিৰ যিটো কাৰ্ডিঅ' এণ্ড নিউৰ' চেণ্টাৰৰ ডাইৰেক্টৰৰ লগত আলোচনা কৰি তাৰে জি এম চিৰ ডেপুটি চিপণ্ডেণ্ট ডক্টৰ উজ্জ্বল শৰ্মাৰ লগত আলোচনা কৰি তেওঁৰ এডমিশ্যনৰ ব্যৱস্থা কৰা হৈছিল যদিও যথেষ্ট উইক হোৱাৰ কাৰণে এই মুহূৰ্তত তেওঁৰ অপাৰেশ্যন সম্ভৱ নহয় কাৰণে তেওঁক ইয়াতে ৰখাই থোৱা হৈছে গতিকে তেওঁক চোৱা চিতা কৰ কাৰণে মানুহৰ প্ৰয়োজন মানে ব্যক্তিগতভাৱে আপুনি দলীয় মজিয়াত সভাত উপস্থিত নাথাকিলেও মানসিকভাৱে আপুনি সম্পূৰ্ণৰূপে এই সভালৈ সহযোগিতা আছে আপোনাৰ কংগ্ৰেছৰ মই কিয় কংগ্ৰেছৰ প্ৰত্যেকজন নেতা কৰ্মী ৰকিবুল ডাঙৰীয়াৰ লগত আছে প্ৰত্যেকজন